অ মানে লাইফৰ একো নাই মানে ড্ৰাগছ ইউজ কৰিলে লাইফটো মানে সব মানে সব কিনি পৰা সব লস এই ড্ৰাগছ নাখালে বেছি ভাল আমাৰ লাগিবৰ কাৰণে কলি কেছল ইউজ কৰিছিলোঁ 3 মান্থৰ পৰা ক্লিন হয় মই আপোনাৰ ব্লেছিং ফাউণ্ডেশ্যন গৰসুক ঢলবঙৰ পৰা আহিছোঁ আপোনাৰ মই এজন ৰিকভাৰিং এডিক হয় আৰু তাৰ মই ৰেচিডেনচিয়েল কাউন্সিলৰ হয় ইয়াতে আজি লৈ আহিছোঁ ইহঁতক ভেকচিনেশ্যনৰ কাৰণে আমাৰ এন জি অ'ৰ পৰা তাতে সিহঁতে আজি নিচাৰ পৰা দূৰত আছে বা ট্ৰিটমেণ্টত আছে তো সেইকাৰণে সিহঁতক ইয়াতে লৈ আহিছোঁ যাতে সিহঁতে নেক্সট যোনটো লাইফ জীয়াব সেইটো যাতে ভালকৈ চব ফালৰ পৰা ভালকৈ জীয়াব পাৰে সেইকাৰণে সিহঁতক ইয়াতে লৈ আহিছোঁ যাতে আমি যেনেকৈ এটা লাইফ জীয়াই আছোঁ আজি যেনেকৈ আমি নিজে ভালে আছোঁ আৰু আমাৰ নিচিনা যিবিলাক ভাই আছে সেইবিলাক যেনেকৈ ভালে ৰাখিছোঁ তো সিহঁতৰ কাৰণে এইখিনি কৰি আছোঁ আমি যাতে সিহঁতে চব ফালৰ পৰা সুবিধা পায় এটা এদিকে এইটো এটা বেমাৰ হয় তো সেই বেমাৰটোৰ কেনেকৈ এইটো আপোনাৰ কোনো ধৰণৰ মেডিচিন নাই যে তাক আপুনি ঠিক কৰিব পাৰিব এইটো ট্ৰিটেবল ডিজিজ হয় ট্ৰিট কৰিব পাৰি কেনেকৈ ট্ৰিট কৰিব লাগে কেনেকৈ নিচাৰ পৰা দূৰত থাকিব লাগে এইটো শিকোৱা হয় আমাৰ তাত কিমানজন ৰোগী আছে আমাৰ আপোনাৰ 76 আছে না গোটেই আনে আমাৰ তাতো এটা কেম্প বহিছিল ভেকচিনেশ্যনৰ আপোনাৰ আৰ কে মেমৰিয়েলৰ পৰা আৰ কে মেমৰিয়েল ট্ৰাষ্টৰ পৰা গকুল বৈশ্য অনাৰ তেখেতে এটা কেম্প বহাইছিল তাতে দিয়া হৈছে আপোনাৰ 45 মানক আজি আপোনাৰ 4 আনিছোঁ আৰু আপোনাৰ ক'ভিড টেষ্ট গোটেইবিলাকক কৰাইছোঁ আমি তো ভগৱানৰ কৃপাত কিবা ভাল কাম কৰিছোঁ বুলি একো ধৰণৰ অসুবিধা পোৱা নাই আজিলৈ তো এনেকৈ চলি যাই আছোঁ নিজৰ লাইফটোও চলি আছোঁ সিহঁতৰ লগত নিজকো চলাই আছোঁ নিজে চলি আছোঁ মোৰ ব্লেছিং ফাউণ্ডেশ্যন এইটো আপোনাৰ গড়চুক ঢলবঙা মানে এইটো এন জি অ'ৰ এইটো সংস্কাৰ এডিক্টৰ মানে বাইদেউ আমাক জোনালী বাইদেউ আমাক বহুত সহায় কৰে এইটো ছাপৰ্টৰ পৰা এইচ আই ভি টেষ্ট হওক যিকোনো টেষ্ট কৰায় তো তেখেতে আমাক ইনফৰ্ম কৰিছে এনেকুৱা ভেকচিনেশ্যন এটা হ'ব তোমালোকে লৈ আহা তো একেবাৰেতো গোটেইখিনি আনিব নোৱাৰি এখন গাড়ীত তো এইটো পাৰ্ট ছিষ্টেমত লৈ অনা হ'ব বৰ্তমানটো মোৰ 9 মান্থছ ৰানিং হৈ আছে মই ক্লিন থকা মই বৰ্তমান ঈশ্বৰৰ কৃপাত মই আজি ভালে আছোঁ জনসাধাৰণৰ মাজত ব্লেছিং ফাউণ্ডেশ্যন মোৰ যে অথৰিটি কাউঞ্চিলাৰ চবে আজি মানে মোক মানে গাইড কৰি আছে ভালকৈ মই আছোঁ ভালকৈ তাতে আজি মই ভেকচিন ল'ব আহিছিলোঁ দাদাই লৈ আনিছে আজি লওঁ অকণ ভেকচিনটো মোৰ ভালেই হ'ব মানে ফ্ৰী অফ কষ্টত হৈ আছে বস্তুবোৰ সেইটোৱে অঁ মানে লাইফত একো নাই মানে ড্ৰাগছ ইউজ কৰিলে লাইফটো মানে চব মানে চব পিনৰ পৰা চব লছ আমাৰ লাইফটো মানে ফিউচাৰ নাই এইটোৱে কথা মানে ইহঁতে মেছেজ দিব বিচাৰিছোঁ যে ড্ৰাগছটো নাখালে বেছি ভাল আমাৰ লাইফৰ কাৰণে নিজৰ কাৰণে মা দেউতাৰ কাৰণে নিজৰ কাৰণে চাব লাগিব আৰু কথা কলি কেছল ইউজ কৰিছিলোঁ 3 মান্থছৰ পৰা ক্লিন হয় এতিয়া ছাৰৰ আণ্ডাৰত আছোঁ ভাল আছোঁ মই 6 মান্থছ খাইছিলোঁ এতিয়া 3 মান্থছ ৰানিং হৈ আছে ক্লিন আছোঁ অঁ অলপ প্ৰব্লেম হৈছিলে এতিয়া নাই এতিয়া ক্লিন আছোঁ ভাল আছোঁ অঁ ভেকচিন ল'ব আহিছোঁ ছাৰে লৈ আনিছে এতিয়া ছাৰৰ আণ্ডাৰত আছোঁ 3 মান্থছ চলি আছে ৰানিং ক্লিন আছোঁ এতিয়া ভাল অঁ ভাল তেনেকুৱা একো হ'ব নালাগে মই ভাবোঁ মানুহখিনি এতিয়ালৈকে যিমান মানুহ আহি আছে চবেই ভালকেই ৰেচপণ্ড কৰিছে যিটো সুধো সেইটোৱে ক'ব পাৰিছে পেন কাৰ্ড আধাৰ কাৰ্ড চব আনিছে মানে কোঅপাৰেটিভ হৈ আছে এতিয়ালৈকে ভালকেই কৈ আছে তাহাঁতি একো এতিয়ালৈকে হোৱা নাই প্ৰব্লেম এতিয়ালৈকে আমি 7 মানুহক দিছোঁ ভেকচিন আৰু আহি আছে মানুহ মই আজিতো 50 টাৰ্গেট আছে আমাৰ ইয়াতে তেখেতসকলে গোল্ডৰ ফালৰ পৰা কৈছে 50 মান আছে মই ডক্টৰ অনুষ্ঠা বৰদলৈ কেপিটেল ষ্টেট ডিছপেঞ্চেৰীৰ পৰা আহিছোঁ আজি কেপিটেল ষ্টেট ডিছপেঞ্চেৰী আৰু গোল্ডৰ সহযোগত যিটো কাৰণে আহিছোঁ ভেকচিনেশ্যনৰ কাৰণে মই অতি মানে ভাল লাগিছে আহি পেলাই মানুহবোৰ যিহেতু সমাজত তেওঁলোকে মানে ভেকচিন ল'বলৈ আহিব নিবিচাৰে যিহেতু ড্ৰাগ এডিক্ট মানুহ থাকে এইচ আই ভি পেচেণ্টবোৰ থাকে চ' আজি বহুত ভাল লাগিছে আৰু ভালকৈ ৰেচপণ্ড কৰিছে চবেই ভেকচিন ল'বলৈ আগবাঢ়ি আহিছে এইটো এটা প্ৰকল্প 2006ৰ পৰা গোল্ডে চলাই আছে চবতকৈ দেখা যায় যে যিখিনি ইনজেক্টিং ড্ৰাগ ইউজ আছে যিসকলে ড্ৰাগ ব্যৱহাৰ কৰে বা যিসকল এইচ আই ভি পজিটিভ বা আৰু যিসকল বাকীখিনি যিখিনি সমাজৰ অকণমান অৱহেলিত লোক আছে তেখেতসকলে ষ্টিগমাৰ কাৰণে ডিছক্ৰিমিনেশ্যনৰ কাৰণে
এতিয়া আমি দেখিছোঁ তেখেতসকলে হস্পিটেলবিলাকত গৈ পেলাই বেজি ল'বলৈ ভয় কৰে বা শংকা কৰে আৰু সেইকাৰণে তেওঁলোকে থাকি যায় বেজি নোলোৱাকৈ থাকি যায় তেখেতসকলৰ ৰিস্ক থাকে আৰু তেখেতলৈ নিজৰ ৰিস্ক থকাটোৱে ডাঙৰ কথা নহয় তেখেতলৈ সমাজৰ কাৰণেও এটা কমিউনিটি ট্ৰান্সমিশ্যনৰ কাৰণে এটা ৰিস্ক হয় সেইটো অনুভৱ কৰি পেলাই গোল্ডৰ ফালৰ পৰা যিহেতু ইয়াৰ লগত মই আগতে জড়িত আছিলোঁ কিন্তু গোল্ডৰ ফালৰ পৰা আমাক এটা অনুৰোধ কৰা হ'ল যে এই মানুহখিনিৰ কাৰণে কিবা এটা বিশেষ কৰিব পৰা যায় নেকি যিহেতু এই মানুহখিনি এই লোকসকল আমাৰ তেখেতলৈ দিশ সচৰাচৰ হস্পিটেলত গৈ ল'বলৈ তেখেতলৈ নিজে এটা কুণ্ঠাবোধ কৰে আমি ভাবিলোঁ যে হেল্থ ডিপাৰ্টমেণ্টক আমি অনুৰোধ কৰিলে তেওঁলোকে অনুৰোধ কৰিলে যে এনেকুৱা এটা জেগাত ড্ৰপ ইন চেণ্টাৰত যাতে এটা ভেকচিনেশ্যন চেণ্টাৰ বা টেষ্টিং চেণ্টাৰ আৰম্ভ কৰিব পৰা যায় সেই উদ্দেশ্য আগত লৈ আমি এই ভেকচিনেশ্যন চেণ্টাৰটো আৰম্ভ কৰিলে তেখেতসকলে আৰু আমি আশা কৰোঁ যে যিমানখিনি এইচ আই ভি পজিটিভ লোক আছে যিসকল ইনজেক্টিং ড্ৰাগ ইউজাৰ আছে যিসকল সদায় ষ্টিগমা আৰু ডিস্ক্ৰিমিনেশ্যনৰ বলি হয় তেখেতসকলৰ কাৰণে যেন এটা আজি সুবিধা হয় সেইটোৱেই প্ৰথম উদ্দেশ্য আছিলে আৰু এইটো সফল হোৱাটো আমি সকলোৱে বাঞ্ছা কৰোঁ আমি এবাৰ 50জনক দিলোঁ এইবাৰ 50জন আমাৰ ড'জটো 50জনৰ আজি যিহেতু এটা বিশৃংখলতা নহয় তাৰ কাৰণে আজি 50জন আৰম্ভ কৰিছোঁ আৰু তাতকৈ ডাঙৰ এটা গোল্ডৰ ফালৰ পৰা তেখেতসকলে বেহাৰবাৰী ট্ৰাক ড্ৰাইভাৰসকলৰ কাৰণে যিসকল ট্ৰাক ড্ৰাইভাৰ্ছে তেখেতলৈ জীৱিকাৰ কাৰণে কোনোদিনে কোনো ধৰণৰ হস্পিটেলত যাব নোৱাৰে টেষ্ট কৰাবৰ কাৰণে সেইসকলৰ কাৰণে আমাৰ বেহাৰবাৰীটো চাৰিআলিত ট্ৰাক ড্ৰাইভাৰ্ছৰ কাৰণে বা যিখিনি ট্ৰান্সপৰ্ট ৱৰ্কাৰ আছে তেওঁলোকৰ কাৰণেও এই এটা সদায় কাৰণে এটা ছেচন ছাইট ভেকচিনেশ্যন আৰম্ভ কৰিছে ইয়াৰ কাৰণে আমি হেল্থ ডিপাৰ্টমেণ্টে যথেষ্ট পদক্ষেপ হাতত লৈছে আৰু সবতকৈ ডাঙৰ কথা হৈছে যে এইখিনি সৌজন্যতা আমাক দেখুৱালে ষ্টেট কেপিটেল ডিস্পেঞ্চাৰী যি আছে দিছপুৰৰ তেখেতসকলৰ ডক্টৰ আছে তেখেতসকলৰ ষ্টাফ আছে ভেৰিফায়াৰ আছে আৰু তেখেতলৈ এই গোটেই অনুষ্ঠানটো সফল কৰিবলৈ আমাক যথেষ্ট সহায় কৰিলে তেখেতলৈ আপুনি দেখিছে তেখেতসকলে আজি প্ৰথমে ফাৰ্ষ্ট ড'জ ল'বলৈ আহিছে বহুতখিনি মানুহে ফাৰ্ষ্ট ড'জ ল'বলৈ আহিছে আৰু আস্তে আস্তে তেখেতলোকৰ মাজত এই প্ৰৱণতাটো বাঢ়িছে যে ভেকচিনটো ল'ব লাগে তেখেতলোক এৱাৰনেছ হৈছে আমি ভাবোঁ যে গোটেইখিনি এইচ আই ভি পজিটিভ মানুহখিনি তেওঁলোক যিহেতু তেখেতলোকৰ প্ৰতিৰোধ ক্ষমতা কম তেখেতসকলৰ সংক্ৰমণৰ ক'ভিডৰ সংক্ৰমণ বেছি আৰু এইচ আই ভি পজিটিভ মানুহখিনিক যদি আপুনি ভেকচিন নিদিয়ে তেতিয়াহ'লে গোটেই ক'ভিড ভেকচিনছৰ গোটেই প্ৰগ্ৰামটোৱেই এটা অসফল প্ৰগ্ৰাম হৈ যাব পাৰে যিহেতু এইচ আই ভি আৰু COVID-19 দুটো এটা মুদ্ৰাৰ ইফাল সিফাল তেখেতলোকক ভেকচিন দিবই লাগিব ইনজেক্টিং ড্ৰাগ ইউজাৰবিলাকৰ মাল নিউট্ৰিশ্যন আছে পুষ্টিহীনতাত ভোগে তেওঁলোকৰ মাজত বহুতখিনি কমৰবিড কণ্ডিশ্যন আছে আনুষাংগিক ডিজিজ আছে আমি তেখেতসকলকো যদি ভেকচিন নকৰোঁ তেতিয়াহ'লে এটা স্পেচিয়েল ড্ৰাইভ হিচাপে কৰিব লাগে তেতিয়াহ'লে যদি কৰা নাযায় তেতিয়াহ'লে মই ভাবোঁ যে গোটেই প্ৰগ্ৰামটো এই গোটেই আমাৰ যিটো সংগ্ৰাম চলি আছে ক'ভিডৰ গেষ্ট এইটো কিবা এটা ব্যাঘাত হ'ব পাৰে।